নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ দুহেজাৰ বাৰ চনত অনুষ্ঠিত হোৱা অসম টেটৰ পৰিৱেশ অধ্যয়নৰ প্ৰশ্নোত্তৰখিনি তেন্তে বোলকচোন আমি প্ৰশ্নোত্তৰখিনি চাওঁ প্ৰশ্ন এক কেনেধৰণৰ খাদ্যই খাদ্যনলী পৰিষ্কাৰ ৰখাত সহায় কৰে এ আহযুক্ত বি স্নেহ পদাৰ্থজাতীয় চি প্ৰটিনজাতীয় ডি শৰ্কৰাজাতীয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে এ আঁহযুক্ত প্ৰশ্ন দুই প্ৰকৃতিৰ বৃক্য বুলিলে কি বুজায় এ নদী বি বিল চি তৃণভূমি ডি জলাভূমি ইয়াৰ শুদ্ধ উত্তৰ হৈছে শ্ৰী চি তৃণভূমি প্ৰশ্ন তিনি নামদাফা ৰাষ্ট্ৰীয় উদ্যানত উত্তৰ পূব ভাৰতৰ কি প্ৰকল্প আছে এ ব্যঘ্ৰ বি হাতী চি গড় ডি বান্দৰ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে এ ব্যঘ্ৰ প্ৰশ্ন চাৰি কি খাদ্য গৰু ম'হৰ কাৰণে উত্তম এ টোহগুড়ি বি কলগছ চি শুকান খেৰ ডি ইউৰিয়া আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি শুকান খেৰ প্ৰশ্ন পাঁচ কিহৰ অভাৱত মানুহৰ পুষ্টিহীনতা হ'ব পাৰে এ খাদ্যপ্ৰাণ বি সুষম আহাৰ চি শৰ্কৰা ডি প্ৰটিন ইয়াৰ শুদ্ধ উত্তৰ হৈছে বি সুষম আহাৰ প্ৰশ্ন ছয় জীৱন ধাৰণৰ মানদণ্ড নিৰ্ণয় কৰাত কিহৰ গুৰুত্ব আটাইতকৈ বেছি এ শিক্ষা বি বাণিজ্য চি উদ্যোগ ডি স্বাস্থ্যসেৱা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ শিক্ষা প্ৰশ্ন সাত বায়ুমণ্ডলৰ কোনটো স্তৰে সূৰ্যৰ পৰা অহা ক্ষতিকাৰক অতি বেঙুনীয়া ৰশ্মিৰ পৰা জীৱ জন্তুক ৰক্ষা কৰে এ ট্ৰপিয়াৰ বি মেচস্ফিয়েৰ চি ষ্টেটস্ফিয়েৰ ডি থাৰ্মস্ফিয়েৰ বা আয়নস্ফিয়েৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি ষ্ট্ৰেট'স্ফিয়েৰ প্ৰশ্ন আঠ বিশ্ব পৰিৱেশ দিৱস কোনদিনা পালন কৰা হয় এ পঁচিছ মাৰ্চ বি পাঁচ ছেপ্টেম্বৰ চি একৈছ জুলাই ডি পাঁচ জুন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি পাঁচ জুন প্ৰশ্ন ন কি বস্তুৰ জৈৱ অৱনমনন নহয় এ পলিথিন বি কাগজ চি হাড় ডি পৰুৱা ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ পলিথিন প্ৰশ্নদ পৰিৱেশৰ কি তিনিটা উপাদানৰ অবিহনে পৃথিৱীত জীৱৰ উপস্থিতি সম্ভৱ নহয় এ বায়ুপানী আৰু খাদ্য বি বায়ুপানী আৰু মাটি চি বায়ুপানী আৰু কাপোৰ ডি বায়ুপানী আৰু আশ্ৰয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি বায়ু পানী আৰু মাটি প্ৰশ্ন এঘাৰ কোন চনত পৰিৱেশ সুৰক্ষা আইন প্ৰৱৰ্তন কৰা হৈছে এ ঊনৈছশ ছশী চনত বি ঊনৈছশ আশী চনত চি ঊনৈছশ একাশী চনত ডি ঊনৈছশ অষ্টাশী চনত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি ঊনৈছশ আশী চনত প্ৰশ্ন বাৰ উদ্ভিদৰ কাৰণে কোনবিধ মাটিৰ সংমিশ্ৰণ উত্তম এ বালিচহীয়া হিউ মাছ আৰু শিলগুটি বি বালিচহীয়া আৰু শিলগুটি চি আলতীয়া আৰু শিলগুটি ডি বালিচহীয়া হিউ মাছ আৰু আলতীয়া আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি বালিচহীয়া হিউ মাছ আৰু আলতীয়া প্ৰশ্ন তেৰ অসমত পৰিৱেশ সম্বন্ধীয় এটা প্ৰধান সমস্যা হৈছে এ বানপানী বি খাদ্যৰ অভাৱ চি প্ৰৱজন ডি উপৰোক্ত সকলো আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে এ বানপানী প্ৰশ্ন চৈধ্য কিহৰ দ্বাৰা জীৱসমূহৰ সংখ্যা প্ৰকাৰ আৰু ভিন্নতা বুজোৱা হয় এ প্ৰাণী বৈচিত্ৰ বি উদ্ভিদ বৈচিত্ৰ চি জৈৱ বৈচিত্ৰ ডি পৰিস্থিতি বৈচিত্ৰ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চি জৈৱ বৈচিত্ৰ প্ৰশ্ন পোন্ধৰ সেউজগৃহ পৰিঘটনাৰ প্ৰধান কাৰণ কি এ বায়ু প্ৰদূষণ বি জলপ্ৰদূৰ্ষণ চি ভূমি প্ৰদূষণ ডি পৰিৱেশ প্ৰদূৰ্ষণ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ বায়ু প্ৰদূষণ প্ৰশ্ন ষোল্ল তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয় তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয় এ কয়লা বি ডিজেল চি পেট্ৰল ডি জৈৱ ডিজেল ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি জৈৱ ডিজেল প্ৰশ্ন সোতৰ লৌহ পদাৰ্থৰ পৰিমাণ কমি গ'লে কি ৰোগ হয় এ ৰক্তহীনতা বি অন্ধতা চি কলেৰা ডি ৰক্তচাপ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ ৰক্তহীনতা প্ৰশ্ন ওঠৰ পানীৰ যোগেদি সংক্ৰমণ হোৱা এবিধ ৰোগ হৈছে এ টাইফইড বি ইনফ্লুৱেঞ্জা চি কেঞ্চাৰ ডি ৰক্তহীনতা আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে এ টাইফইড প্ৰশ্ন ঊনৈছ তলত দিয়া কোনটো বহিষ্ঠানিক সংৰক্ষণ ব্যৱস্থা এ জিন বেংক বি উদ্ভিদ উদ্যান চি চিৰিয়াখানা ডি ওপৰৰ সকলো শুদ্ধ উত্তৰটো হৈছে ডি ওপৰৰ সকলো প্ৰশ্ন বিছ জীৱদেহৰ জৈৱ ৰাসায়নিক পৰিঘটনাবোৰৰ বাবে আৱশ্যকীয় হৈছে এ বায়ু বি পানী চি খাদ্য ডি উপৰ্ত সকলো ইয়াৰ শুদ্ধ উত্তৰ হৈছে বি পানী প্ৰশ্ন একৈছ সোণালী বান্দৰ কি প্ৰকাৰৰ প্ৰাণী এ নিচিহ্ন বি শংকটাপন্ন চি জনপ্ৰিয় ডি গুৰুত্বপূৰ্ণ আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে বি শংকটাপন্ন প্ৰশ্ন বাইছ ঘৰুৱা আৱৰ্জনাৰ পৰা কেঁচুসাৰ তৈয়াৰ কৰাত কিহে সহায় কৰে এ পতংগই বি ভাইৰাছে চি কেচুৱে ডি ভেঁকুৰে শুদ্ধ উত্তৰটো হৈছে চি কেচুৱে প্ৰশ্ন তেইছ তলত উল্লেখ কৰা কোনটো কাৰক আমাৰ পৰিৱেশ প্ৰদূষণ প্ৰদূষণৰ মুখ্য কাৰক হিচাপে গণ্য কৰা হয় এ জনসংখ্যা বিস্ফোৰণ বি বনাঞ্চল ধ্বংস চি ঔদ্যোগিক বিকাশ দি অতিমাত্ৰাত ৰাসায়নিক কীটনাশকৰ ব্যৱহাৰ ইয়াৰ শুদ্ধ উত্তৰ হৈছে এ জনসংখ্যা বিস্ফোৰণ প্ৰশ্ন চৌব্বিছ বৰ্তমান সময়ত বায়ুমণ্ডলত তলৰ কোনবিধ গেছৰ অত্যাধিক উপস্থিতিয়ে বায়ু প্ৰদূষণক সংকটজনক অৱস্থাত উপনীত কৰাইছে এ নাইট্ৰজেন বি অক্সিজেন চি কাৰ্বন ডাই অক্সাইড ডি অজোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কাৰ্বন ডাই অক্সাইড প্ৰশ্ন পঁচিছ কোনো এটা অঞ্চলত কম সময়ৰ বাবে চলি থকা ৰ'দ বৰষুণ উষ্ণতা বতাহ আদিৰ অৱস্থাটোক কি বোলা হয় এ বতৰ বি জলবায়ু চি ভৌগোলিক অৱস্থা ডি প্ৰাকৃতিক অৱস্থা শুদ্ধ উত্তৰটো হৈছে এ বতৰ প্ৰশ্ন ছাব্বিছ নিম্নলিখিত কোনটো পৰিৱেশৰ জৈৱিককাৰক নিম্নলিখিত কোনটো পৰিৱেশৰ জৈৱিককাৰক এ উৎপাদক বি উপভোক্তা চি বিয়োজক দি ওপৰৰ সকলো শুদ্ধ উত্তৰটো হৈছে দি ওপৰৰ সকলো প্ৰশ্ন সাতাইছ সংস্কৃতি আৰু পৰম্পৰা তলৰ কোনটো বিষয়ত অৰিহণা যোগায় এ সামাজিক ভুল বুজাবুজি বি নৈতিকতাৰ অৱনতি চি সামাজিক ঐতিহ্য আৰু পৰিচয় দি অৰ্থনৈতিক উন্নয়নত বাধা ইয়াৰ শুদ্ধ উত্তৰ হৈছে চি সামাজিক ঐতিহ্য আৰু পৰিচয় প্ৰশ্ন আঠাইছ চিপকো আন্দোলনৰ লগত জড়িত তলত উল্লেখ কৰা কোনজন ব্যক্তিক দুহেজাৰ ন চনৰ পদ্মবিভূষণ বঁটা প্ৰদান কৰা হৈছিল এ গৌৰী দেৱী বি সুন্দৰলাল বহুগুণা চি অমৃতা দেৱী ডি চণ্ডীপ্ৰসাদ ভাট ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি সুন্দৰলাল বহুগুণা প্ৰশ্ন ঊনত্ৰিছ ভাৰতৰ পৰিৱেশ সম্পৰ্কীয় আইনসমূহৰ ভিতৰত তলত উল্লেখ কৰা কোনখন আইন প্ৰথমে বলবৎ কৰা হৈছে এ পৰিৱেশ সুৰক্ষা আইন বি বনাঞ্চল সংৰক্ষণ আইন চি বন্যপ্ৰাণী সুৰক্ষা আইন ডি জলপ্ৰদূষণ নিবাৰণ আৰু নিয়ন্ত্ৰণ আইন আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ পৰিৱেশ সুৰক্ষা আইন প্ৰশ্ন ত্ৰিছ পানীৰ বিশুদ্ধতা ৰক্ষাৰ উদ্দেশ্যত থকা আইনখন হৈছে জলপ্ৰদূষণ নিবাৰণ আৰু নিয়ন্ত্ৰণ আইন এ ঊনৈছশ সত্তৰ বি ঊনৈছশ তেসত্তৰ চি ঊনৈছশ এসত্তৰ ডি ঊনৈছশ চৌসত্তৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ঊনৈছশ সত্তৰ তেন্তে আজিলৈ ইমানেই বন্ধুসকল প্ৰশ্নকেইটা খুবেই গুৰুত্বপূৰ্ণ আপোনালোকে ভালদৰে চাব আৰু এনেধৰণৰ প্ৰশ্ন কাকতৰ প্ৰশ্নোত্তৰসমূহ পাবলৈ চাই থাকিব আমাৰ ভিডিঅ'বোৰ আৰু আপুনি যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ